ॐ नमो भगवते वासुदेवाय। সমস্ত ৰেৱাদি নৰতনু উদম কুটি নপাই পুনো কোনো ভাগদ পায়া না আদি হয়াতি গুৰু ভোলামাত্ৰ কৰ্ণধাৰ কৃষ্ণ ভোলায় কুলবায় তথাপি সংসাৰ নত্ৰ আত্মঘাতী। উপদেশ দুলৰী। ৰাম শুনা সভাসদ ভাগৱত পদ সমস্ত শাস্ত্ৰ সাৰ আপুনি বেদক মথি নাৰায়ণী কৰিলা শাস্ত্ৰ উদ্ধাৰ পুৰা নৰ সূৰ্য মিহাকে বুলিয়া ইহে বেদান্ত মৰ্যা প্ৰকাশিল বিশেষ ঈশ্বৰ কৃষ্ণক জানিয়ে কমনে ভজা শ্ৰৱণ কীৰ্তন ইহাক শুনিয়া ইহে প্ৰকাশিল নাম হেন জানি শুনা সদা ভাগৱত যাৰ বৈকুণ্ঠ কাম এৰাবাল জাল জীৱা কত কাল ধৰিলে কপৰাকালে ইহেন মনুষ্য জন্ম ব্যৰ্থে যাই বিষয় মিছা জালে যেন মধু মিশ্ৰ বিষয় ভুঞ্জন্তে মুখত খেলাগে সাদ সেই বিষে পাছে পেটত পখিলে প্ৰাণক কৰে শ্ৰাদ্ধ সেই মতে বেটো পাতে কৰন্তে মনে মনে মহা
সুখ পৰলোকে জানতে সেই পাপে পাছে ভুঞ্জান্ত অজাত অনা দুখ কলি যোগে ঘূৰ পাপে সে প্ৰচুৰ পুণ্যৰ নাহি সংসাৰ দেখা বিমৰিষি কৰিলে ককলি সমস্তকে কাকাৰ তপ সত্য শৌচ দয়া দূৰ ভৈল ধৰ্মৰ চাৰি চৰণ কলিৰ ভয়ত হৰিৰ নামত পহিলা ধৰ্মে শৰণ নিশ্চয়ে জানিবা ধৰ্ম খেদায়া অধৰ্মে জুৰিলে ৰাজ পাপ সাগৰত তল গৈ আহিলা আৰু চিন্তায় কাজ যাবে নতুমিলে মৰণ শৰণ সত্ৰয়ে লৈও কৃষ্ণত মৃত্যু তৰিবাৰ কৰিও কাম ধৰিও মুখত নাম নাৰদে কহন্ত মোহৰ জীৱন হৰিৰ নামে সম্প্ৰতি নাহি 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 হৰি নাম বিনে কলিত কাহাৰো গতি কিবা সাহসত নিচিন্তি আছা হৰিৰ নাম কৃষ্ণৰ কিংকৰে কহে নিৰন্তৰে ডাকি বোলাৰ হৰি ৰাম কৃষ্ণ শংকৰ গুৰু হৰি ৰাম। আমাৰ সকলোৰ মনুষ্য লোককে ভাগৱতৰ ঈশ্বৰ তত্ত্বৰ কথা আমি সকলোৱে শুনিব লাগে। সেই পৰমাৰ্থ তত্ত্ব লৈ আমি তেখেতৰ নাম ল'ব লাগে। নাৰায়ণে বেদক নিজে উদ্ধাৰ কৰি পেলাই ইয়াত ধৰ্মশাস্ত্ৰৰ প্ৰচাৰ কৰিলে। মৃত্যু তৰিবৰ কাৰণে কেৱল ঈশ্বৰ কৃষ্ণৰ নাম আমি সৰ্বক্ষণে স্মৰণ কৰিব লাগে, যে নামেই হৈছে আমাৰ লোকসকলৰ হৈছে সম্পদ বৰ্তমানৰ পৰকালৰ। যে নাম বিনে এই কলিত কোনো লোকৰ আমাৰ নিস্তাৰ নহয়। যে এয়া হৈছে পুৰাণৰ সূৰ্য,
ইয়াক মঠি পেলাই যে বেদান্তৰ যি তত্ত্ব ইয়াৰ মৌৰস অমিত প্ৰাণ কৰিব লাগে। ই হৈছে ঈশ্বৰ কৃষ্ণৰ নাম, ইয়াক একাগ্ৰচিত্তে আমি সকলোৱে ভজিব লাগে। শ্ৰৱণ কীৰ্তন তেখেতৰ নাম স্মৰণ কৰিলে শৰীৰৰ যিবিলাক মল এইবিলাক বেয়া হয়। সেইকাৰণে এই ভৱ সংসাৰত যাৰ ইচ্ছা আছে একাগ্ৰচিত্তে ঈশ্বৰৰ নাম ল'লে তেওঁলোক বৈকুণ্ঠগামী হ'ব পাৰে। যে আমি বিষয় জঞ্জালত পৰি পেলাই আমি ব্যৰ্থে আমাৰ আয়ুসবিলাক আমি ক্ষয় কৰি আছোঁ। মিছা বিষয়ত যেন বিষয় ভুঞ্জনতে যে প্ৰথমতে কি লাগে, মুখত বৰ মধুৰ স্বাদ লাগে। সেই বিষয়ে যেতিয়া পেটত পৰে তেতিয়া কি হয়, প্ৰাণ লয়। সেই পাপৰ পৰা কি হয়, সেই কৰ্ম কৰিলে বিষয় সম্বন্ধ সুখত যিখিনি তৃপ্তি শৰীৰৰ স্বাৰ্থ ইয়াৰ মনে মনে মহাসুখ হয়। পাছত পৰকাললৈ যাওঁতে যমৰে কি কৰে, বিভিন্ন ধৰণৰ শাস্তি বিহে। এই কলি যুগত পাপেই গোটেই ভৰি আছে, ইয়াত কোনো পুণ্যৰ জমা নাই। সেইকাৰণে ঈশ্বৰ কৃষ্ণত আগবাঢ়িলে সকলোৱে উত্তম হয়। কলিয়ে কি কৰিছে, সকলো লোককে একাকাৰ কৰিলে। ইয়াত তপ, সত্য, শৌচ, দয়া এই চাৰি চৰণ কলিয়ে ভাঙিলে। কলিৰ ভয়ত গৈ পেলাই হৰি নামত শৰণ ল'লে। যে সকল ধৰ্মক খেদাই পেলাই এই গোটেই বিশ্বত কি হৈছে, অধৰ্মে জুৰিলে। যে ৰজালৈকে এই পাপ সাগৰত আমি তল গৈ আছোঁ। ইয়াৰ উত্তম উপায় হৈছে ঈশ্বৰ কৃষ্ণৰ নাম স্মৰণ কৰি বেদৰ পথে আগবাঢ়িলেই উপকাৰ হয়। যে আমাৰ মৃত্যু নহওঁতেই ঈশ্বৰ কৃষ্ণৰ নাম চিন্তা কৰি আগবাঢ়িলে জীৱ জগতৰ পৰকালৰ কাৰণে মংগল হয়। যে আমাৰ বৰ্তমানৰ পৰকালৰ বিধ হৈছে ঈশ্বৰৰ নাম। এই কলিত হৰি নামৰ বাহিৰে আমাৰ কোনো জীৱৰ নিস্তাৰ নহয়। যে আমি কি সাহসত বৰ্তমান আছোঁ, আমাৰ ল'ৰা ছোৱালী পুত্ৰ পৰিবাৰ আমি মায়ে মহত পৰি আছোঁ। যে ঈশ্বৰ যদি নাম নলওঁ তেতিয়া আমাৰ পৰকালত বহু দুখ যান্ত্ৰণা হয় আৰু বিভিন্ন ধৰণৰ জনিত আমাক ঘূৰাই লৈ ফুৰাব যদি আমি বেদৰ নিয়মমতে আমি নচলোঁ। সেইকাৰণে সৎ পথেৰে বেদৰ মতে আগবাঢ়িলে উত্তম হয়। জগতৰে অন্তৰ্যামী আছোঁ হৃদয়ত, তথাপি কৰ্মীত মই নুহিকো বেকত। আমাকো নেদেখে মহা কৰ্ম অহংকাৰে, যেন আদিত্যক ঢাকে কুঁৱলী আন্ধাৰে। নৰতনু নৌকা ইটো সুদৃঢ় সুষাৰ, উপদেশ দাতা গুৰু ইহাৰ কাণ্ডাৰ। মই বায়ু মই অনুকূল বায়ু, ৰূপে কৰোঁ পাৰ। তথাপি নতৰে যিটো দুৰ্ঘোৰ সংসাৰ, সেহি নৰে কৰে কৌতো কতে আত্মঘাত। আপোনাক আপুনি পেলাই যাতনাত। তেখেত এই বিশ্ব জগতৰ তেখেতেই অন্তৰ্যামী। তেখেতে কৰ্মীত কেতিয়াও ব্যক্ত নহয়। যেনেকৈ অহংকাৰ থাকিলে যেনেকৈ কুঁৱলী আন্ধাৰে যেনেকৈ তাৰ পৰা সূৰ্যক নেদেখি, ঠিক অহংকাৰ থাকিলেও ঈশ্বৰ কৃষ্ণক দেখা নাপায়। নৰতনু হৈছে সুদৃঢ় এখন নাৱৰ দৰে। ইয়াত উপদেশ দাতাই হৈছে বঠা। যে কৃষ্ণই নাৰায়ণ স্বৰূপে অনুকূল বায়ুৰূপে তেখেতে সহায় কৰি আছে। তথাপিতো এই চেতনা পাই দুৰ্ঘোৰ সংসাৰত নিজকে নিজেই আত্মঘাতী কৰা হয় আৰু পৰকালৰ কাৰণে বহুত যান্ত্ৰণা হয়। সেইকাৰণে ঈশ্বৰত চিদ্ধি আগবাঢ়িলে সকলোৱে কল্যাণ হয়। ইমানতে আমি সবৰ ওচৰত সেৱা জনাই ৰাখিছোঁ। গুৰু কৃষ্ণ কৃষ্ণ মহাকৃষ্ণ হৃদয়ানন্দ। গুৰু কৃষ্ণ কৃষ্ণ গুৰু ৰাম।